আনন্দ মিশ্রায় অসম এরি যাওয়ার লগে লগে লক্ষিমপুরত উলাল দমে দমে নকল সোণ, সোণৰ নাও আৰু সোণৰ বিস্কুট। লক্ষিমপুৰৰ আৰক্ষী অধীক্ষক পদৰ পৰা আনন্দ মিশ্রৰ পদত্যাগৰ পাছতে হাঁহ বাঢ়ি গল নকল সোণ বেপাৰীৰ। এবাৰ সোণ বেপাৰীয়ে পোনে পোনে টার্গেট কৰিলে মধ্যপ্ৰদেশৰ এজন সেনা বিষয়া। সোণ কিনিবলৈ ভূপালৰ মুকেশ কুমাৰ উপস্থিত হল লক্ষিমপুৰত। পাছে এই সোণ দেখা মাত্ৰকে নকল বুলি নিশ্চিত হল মুকেশ কুমাৰ। তেতিয়াই নকল সোণ বেপাৰীয়ে সেনা বিষয়ৰ পৰা কাঢ়ি নিলে 4,00,000 টকাৰ লগতে মোবাইল ফোন। এগৰাকী ইণ্ডিয়ান আৰ্মীত কৰ্মৰত বিষয়া মুকেশ কুমাৰ, তেখেতৰ মধ্যপ্ৰদেশত, তেখেতক কিছু লোকে ইয়াৰ পৰা ফোন কৰিছিলে। ফোন কৰি তেখেতক মানে গোল্ডৰ কিছুমান অৰ্ণামেণ্টছ দিম বুলি তেওঁলোকক প্ৰমিচ কৰিছিলে। তো সেই হিচাপত সেই ব্যক্তিজন ইয়ালৈ আহিছিলে। অহাৰ পিছত যেতিয়া ইয়াত আহি পালে, পোৱাৰ পিছত তেওঁক যেতিয়া সেই গোল্ডৰ মেটেৰিয়েলটো তেওঁ প্ৰডিউচ কৰিলে, তেখেতে গম পালে যে এইটো ফেক গোল্ড। আৰু লগে লগে তিনিজন ব্যক্তিয়ে তেওঁক আগুৰি ধৰি তেওঁৰ মোবাইল ফোনটো তেওঁৰ পৰা কাঢ়ি লৈ যায়। আৰু তেওঁৰ হাতত থকা যি 4,00,000 টকা আছে, 4,00,000 টকা কাঢ়ি লৈছে। ভূপালৰ মুকেশ কুমাৰৰ গোচৰ পোৱা মাত্ৰকে লক্ষিমপুৰ আৰক্ষীয়ে জালত পেলালে নকল সোণৰ দুই বেপাৰীক। মৌখুলিৰ বাবুল হুছেইন আৰু দৌলতপুৰ বঙালমৰাৰ শফিকুল ইছলাম। এই শফিকুল ইছলামৰ ঘৰৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিলে মাটিত পুতি থোৱা নকল সোণৰ 3খন নাও আৰু 8খন বিস্কুট। বঙালমৰাৰ নকল সোণৰ বেহাৰ অন্যতম মাষ্টাৰ মাইণ্ড হল শফিকুল ইছলাম। সোণ বেপাৰীৰ ফৰমাইচ মতে নাও আৰু বিস্কুট গঢ়ে শফিকুলে। সেই শফিকুলৰ ঘৰৰ পৰাই 16 কেজি 500 গ্ৰাম নকল সোণৰ লগতে আৰক্ষীয়ে জব্দ কৰিলে 5টা মোবাইল। সোণ কিনিবলৈ অহা সেনা বিষয়া মুকেশ কুমাৰৰ পৰা কাঢ়ি নিয়া মোবাইলটো জব্দ কৰিলে যদিও আৰক্ষীয়ে উদ্ধাৰ কৰিব নোৱাৰিলে 4,00,000 টকা। ক্ষেত্ৰত এটা অভিযান চলোৱা হয়। অভিযান চলোৱাত আমি দুজন ব্যক্তিক, ইয়াৰ লগত জড়িত ব্যক্তিক আমি সনাক্ত কৰোঁ। এজনৰ নাম হৈছে বাবুল হুছেইন, তেখেতৰ ঘৰ মৌবুলি, আৰু আনজন হৈছে শফিকুল ইছলাম, তেখেতৰ ঘৰ হৈছে বঙালমৰা, বঙালমৰাৰ আমাৰ দৌলতপুৰত। দুজন ব্যক্তিকে সনাক্ত কৰাৰ পিছত আমি তাতে আমি 8ডাল আমি গোল্ড বাৰ পাইছোঁ, ফেক গোল্ড বাৰ, সাছপেক্টেড টু বি ফেক গোল্ড, আৰু 3খন আমি গোল্ড বট আমি কালি ৰিকভাৰ কৰিবলৈ সক্ষম হৈছোঁ। তো আমাৰ ইয়াৰ টোটেল ওজন হ'ব প্ৰায় 16.5 কেজি। আৰু লগতে আমি 5টা মোবাইল ৰিকভাৰ কৰিছোঁ, আৰু লগতে যিটো মোবাইল স্নেচ কৰি তেওঁলোকে লৈ গৈছিল সেই মোবাইলটো ৰিকভাৰ কৰিছে। নকল সোণৰ 2টা বেপাৰীক গ্ৰেপ্তাৰ কৰাৰ পাছতো সেনা বিষয়া মুকেশ কুমাৰৰ 4,00,000 টকা উদ্ধাৰ নোহোৱাত ৰহস্যৰ গোন্ধ পাইছে একাংশ লোকে। হয়তো বাবুল হুছেইন আৰু শফিকুল ইছলামৰ জেৰাত উদ্ধাৰ হ'ব ভূপালৰ সেনা বিষয়াৰ 4,00,000 টকা। লক্ষিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।